লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণলৈ আৰু মাত্ৰ এটা সপ্তাহ আছে আৰু এই এটা সপ্তাহ বাকী থকা অৱস্থাত শিৱসাগৰ জিলাৰ ডিমৌ সমষ্টিৰ চুকে কোণে ঘূৰিছে স্থানীয় বিধায়ক সুশান্ত বৰগোহাঁই তেওঁ শিৱসাগৰ জিলাৰ খেলুৱা পঞ্চায়ত লাচিত পঞ্চায়ত বে বেটবাৰী পঞ্চায়ত এই আটাইকেইখন পঞ্চায়তৰ বুথ মণ্ডলসমূহবিলাকত ভা তেওঁ ভাষণ প্ৰদান কৰিছে সৰু সৰু সভা অনুষ্ঠিত কৰি আৰু বৰ্তমান মই উপস্থিত আছোঁ শিৱসাগৰৰ শিৱসাগৰ জিলাৰ বেটবাৰী মজাৰ ডিম' সমষ্টিৰ এটা বুথত আছোঁ বৰ্তমান এশ ছাপন্ন নং বুথত আৰু ইয়াত মই দেখুৱাইছোঁ সুশান্ত বৰগোহাঁই ইয়াত এখন ভাষণ ইতিমধ্যে প্ৰদান কৰিলে আৰু মই তেওঁৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম যিহেতু ডিমৌ সমষ্টি ইয়াত এই অঞ্চলটো নতুনকৈ ইয়াত ডিমৌ সমষ্টিত সোমাইছিলে আৰু মই এই সন্দৰ্ভত সুশান্ত বৰগোহাঁইৰ পৰা ভাষণ ভাষ্য ল'ম দাদা আজি বুথে বুথে প্ৰচাৰ চলাইছে আৰু এটা সপ্তাহ বাকী মাত্ৰ কেনে বৰ্তমান কি দৃষ্টিত আপোনাৰ চ' পৰিৱেশটো ভাল আজি নিজৰ এটা বুথত দেখিছে এটা বুথতে আমি যেনখিনি আজি ৰাইচ গোট খাইছে বাকী দলৰ ৰাজনৈতিক সভাত ডাঙৰ নেতা আহিলে সিমান ৰাইচ গোট খায় সেইকাৰণে আমি আশাবাদী যিসকল ৰাইজ আজি আমাৰ সভালৈ আহিছে ভাৰতীয় জনতা পাৰ্টীৰ সভালৈ আহিছে আৰু এই মুহূৰ্তত আজি অহা কাইলৈ পিছত বিহু আৰু আজি বিহুৰ ভৰপকৰ সময়ত আজি মানে মহিলাসকলে পিঠা বনোৱাৰ সময়ত যেতিয়া ভাৰতীয় জনতা পাৰ্টী সভালৈ আহিছে মই এশ শতাংশ আশাবাদী এইবাৰ যথেষ্ট সংখ্যক ভোটত আমি জয়ী হ'ব পাৰিম এই ঠাইখিনি এই অঞ্চলটো পূৰ্বতে শিৱসাগৰ সমষ্টি আছিলে বৰ্তমান ডিমৌ সমষ্টিত নতুনকৈ অন্তৰ্ভুক্ত হৈছে মানুহৰ মাজত কিবা ক্ষোভ দেখিছে নেকি বা কেন আজি মই এটা কথা কওঁ যে শিৱসাগৰৰ পৰা আজি পুনৰ নিৰ্ধাৰণত ডিম' সমষ্টি হৈছে ৰাইজে যথেষ্ট সুখী কাৰণ তেখেতসকলে উন্নয়নৰ লগত থাকিব বিচাৰিছে আৰু ভৱিষ্যতে এই উন্নয়নৰ যোগেদি তেওঁলোকৰ অঞ্চলবিলাক যাতে আগবাঢ়ি যায় ইয়াৰ যিবিলাক ল'ৰা ছোৱালী তেওঁলোকে যাতে ভৱিষ্যতে এই পকা ৰাস্তাইদি বা ভাল শিক্ষানুষ্ঠানত পঢ়িব পাৰে তাৰ এটা আশা আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাম যে আজি ডিম সমষ্টিটোত আজি তেখেতে এখন মেডিকেল কলেজ দিছে শিৱসাগৰত এতিয়ালৈকে এনেধৰণৰ কোনো অনুষ্ঠান নাছিলে ভৱিষ্যতে আমি এখন ইঞ্জিনিয়াৰিং কলেজৰো আশা কৰিম আৰু ভৱিষ্যতে যাতে আমাৰ অনুষ্ঠান শিক্ষানুষ্ঠানবিলাক আমি ইয়াত গঢ় দিব পাৰোঁ যাতে আমাৰ এই জিলাৰ ল'ৰা ছোৱালীবিলাকে যাতে এই শিক্ষানুষ্ঠানবিলাকত পঢ়ি ভৱিষ্যতে তেওঁলোকে যি সপোন সেই সপোন যাতে বাস্তৱায়িত কৰিব পাৰে এই অঞ্চলৰ কাষতে এখন বি এড কলেজো নিৰ্মাণ কৰি থকা হৈছে তাৰ বাবে ৰাইজ কিন্তু সুখী আৰু কিবা আশা প্ৰতিশ্ৰুতি আপুনি দিয়া দেখিছোঁ কেনেধৰণৰ কি আৰু এই অঞ্চলটো চাওক এই অঞ্চলটো এটা অঞ্চল য'ত এতিয়ালৈকে চৰকাৰী মাটি বেছি আছে আমাৰ শিৱসাগৰৰ একেবাৰে কাষতে থকা চৰকাৰী মাটি হিচাপে এই অঞ্চলটোতে আছে আৰু মই ভাবোঁ এই অঞ্চলটোত যথেষ্টখিনি চৰকাৰী অনুষ্ঠান আনিব পৰা যাব ভৱিষ্যতে এই চৰকাৰী অনুষ্ঠানবিলাক আমি ইয়াত আনি অঞ্চলটোৰ অৰ্থনৈতিক যিটো বিকাশ অঞ্চলৰ অৰ্থনৈতিক বিকাশটো সমাধান মানে আগবঢ়াই নিব পৰা যাব এই ইয়াত এইটো যেতিয়া পুনৰ বৰ্তমান শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ ইয়াত যথেষ্ট ঘূৰিছে তেওঁৰ কিবা ফেক্টৰ হ'ব বুলি ভাবে নেকি ইয়াৰ পৰা লীড লোৱাৰ ক্ষেত্ৰত চাওক সকলোৱেতো নিজৰ নিজৰ কষ্ট কৰিব ৰাজনীতিত আপুনি সকলোৱে শক্তি দেখাব সকলোৱে চেষ্টা কৰিব ভোট আনিবৰ কাৰণে কিন্তু যিহেতু এই অঞ্চলটো এতিয়া অখিল গগৈ ডাঙৰীয়াই এতিয়া আৰু প্ৰতিনিধিত্ব নকৰে ভৱিষ্যতে সেইকাৰণে ৰাইজেও বুজি পাইছে যে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষে ভোট দি পেলাই অঞ্চলটোৰ উন্নয়নৰ কাম কাজবিলাক আগবঢ়াই দিব লাগে অখিল গগৈ ডাঙৰীয়াই নিজৰ কাম কৰিব আমিও নিজৰ কাম কৰিম আৰু যেতিয়া নিৰ্বাচনৰ ৰিজাল্ট হ'ব তেতিয়া ভাৰতীয় জনতা পাৰ্টী জিকিব কাৰণ অখিল গগৈতো এতিয়া নিজৰ কোনো দলৰ ইয়াত প্ৰাৰ্থী নাই কংগ্ৰেছৰ হৈ পৰিছে এটা সময়ত অখিল গগৈ ডাঙৰীয়াই কংগ্ৰেছ বেয়া বুলি কৈছিলে আকৌ ৰাইজৰ ওচৰত ভাল বুলি ক'ব লাগিব সেইকাৰণে মই ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে বৰ সু সংগঠিতভাৱে আজি বুথে বুথে কাম কৰিছে মই নিজে বিধায়ক হৈ আজি বুথে বুথে কৰিছোঁ এই আগতেও আমি এনেই বুথে বুধে কাম কৰিছিলোঁ যাতে আমি একেবাৰে তৃণমূল পৰ্যায়ৰ ভোটাৰসকলক যাতে আমি লগ ক'ব পাৰোঁ আমাৰ কথাবিলাক যাতে তেখেতসকলক ক'ব পাৰোঁ এইধৰণে আজি বুথে বুথে নিৰ্বাচনী প্ৰচাৰ চলাইছে তপন কুমাৰ গগৈ হৈ আৰু এই অঞ্চলটো যিহেতু ডিম সমষ্টি নতুনকৈ অন্তৰ্ভুক্ত হৈছে তাৰ মাজতে এইধৰণে সুশান্ত বৰগোহাঁই এই ইয়াৰ অঞ্চলৰবাসীৰ সৈতে এনেধৰণে মত বিনিময় কৰিছে